গুরুত্বপূর্ণ বাতৰি দিব ওলাইছো। ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ শীৰ্ষ নেতা মোহন ভাগৱত বৰ্তমান আছে অসমত, শিলচৰত আছে যোৱা দুদিন ধৰি, আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু আৰ এছ এছ প্ৰধান মোহন ভাগৱতৰ বৈঠকত মিলিত হ'ব শিলচৰত। এই মুহূৰ্তৰ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাই আছো। আৰ এছ এছ প্ৰধান মোহন ভাগৱতক সাক্ষাৎ কৰিব ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আৰ এছ এছ প্ৰধান মোহন ভাগৱতক সাক্ষাৎ, আৰ এছ এছ প্ৰধানজনৰ সৈতে বৈঠকত মিলিত হ'ব মুখ্যমন্ত্ৰী। বৰ্তমান অসমত আছে, শিলচৰত চাৰিদিনীয়া কাৰ্যসূচীৰে, ভ্ৰমণ কাৰ্যসূচীৰে আহি উপস্থিত হৈছিল সি দুদিনৰ পূৰ্বে। শিলচৰত অনুষ্ঠিত হ'ব মোহন ভাগৱত আৰু হিমন্ত বিশ্ব শৰ্মাৰ বৈঠক। অহা কাইলৈ অৰ্থাৎ 30 জানুৱাৰী দিনাখন শিলচৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সাক্ষাৎ কৰিব আৰ এছ এছ প্ৰধানজনক। 30 জানুৱাৰীত আৰ এছ এছ প্ৰধানজনৰ সৈতে সৌজন্যমূলক সাক্ষাৎ হ'ব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। বৰ্তমান শিলচৰত আছে আৰ এছ এছৰ শীৰ্ষ নেতাজন। আঠাইছৰ পৰা 30 জানুৱাৰীলৈকে আৰ এছ এছ প্ৰধানজনৰ আৰ এছ এছৰ বৈঠকত মিলিত হৈছে মোহন ভাগৱত, আৰু 31 জানুৱাৰীত উভতি যাব আৰ এছ এছ প্ৰধানজন। আৰু তাৰ মাজতে অহা কাইলৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই শিলচৰত সাক্ষাৎ কৰিব আৰ এছ এছ প্ৰধান মোহন ভাগৱতক। আৰ এছ এছ প্ৰধান মোহন ভাগৱতৰ সৈতে বৈঠকত মিলিত হ'ব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। মুখ্যমন্ত্ৰী হোৱাৰ পিছত এইটো দ্বিতীয়টো সাক্ষাৎ হ'ব আৰ এছ এছ প্ৰধানজনৰ সৈতে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাৰ। আৰু ইতিমধ্যে আৰ এছ এছ প্ৰধানজন শিলচৰত আছে, শিলচৰত তেওঁ আৰ এছ এছৰ এক বৈঠকত মিলিত হৈছে। 28-30 তাৰিখলৈকে এই বৈঠক অনুষ্ঠিত হৈছে শিলচৰত। আৰু অহা 31 জানুৱাৰীত নাগপুৰলৈ উভতি যাব আৰ এছ এছ প্ৰধানজন। উত্তৰ পূৰ্বাঞ্চলৰ কেইবাখনো ৰাজ্য ইতিমধ্যে ভ্ৰমণ কৰিছে আৰ এছ এছ প্ৰধানজনে। ইয়াৰ পূৰ্বে মণিপুৰত আছিলে ইম্ফলত, প্ৰায় 4দিনীয়া কাৰ্যসূচী শেষ কৰি যোৱা 28 তাৰিখে অৰ্থাৎ কালি মোহন ভাগৱত আহি উপস্থিত হৈছিল শিলচৰত। আৰু শিলচৰত আৰ এছ এছৰ বৈঠকৰ পাছতেই অহা কাইলৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা সৌজন্যমূলক সাক্ষাৎকাৰ হ'ব আৰ এছ এছ প্ৰধানজনক। আৰু আৰ এছ এছ প্ৰধানজনক সাক্ষাৎ কৰাৰ উদ্দেশ্যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কাইলৈ শিলচৰলৈ যাব। আৰু এই বৈঠকত কেইবাটাও বিষয়ত আলোচনা হোৱাৰ সম্ভাৱনা আছে। চৰকাৰৰ বৰ্তমান যিসমূহ বিষয় আছে, সেই বিষয়সমূহৰ লগত মুখ্যমন্ত্ৰীয়ে আলাপ আলোচনা কৰিব, কেনেধৰণৰ স্থিতি ল'লে ভাল হয়, কি বিষয়ত, এই সকলোসমূহ বিষয়ে আলোচনা হ'ব। আৰু অহা 31 তাৰিখে আৰ এছ এছ প্ৰধানজন নাগপুৰলৈ উভতি যাব।